এইটো এটা বৰ ধুনীয়া টুৰিষ্ট স্পট আছে, মানে জিৰণি চৰা বগেৰে বৰ ধুনীয়াকৈ দিয়া আছে। লগতে চাওক এইখন পুৰা চানৰূপ জংঘাৰ পুৰা টাউনখন, চিটিখন। চ' লাইটিং হোৱাৰ পিছত কিমান ধুনীয়া দেখিবলৈ লাগিছে। এইটো এটা জিৰণি চৰা, আপোনালোকে আহিলে ইয়াতে বহি অলপ স্নেক্স বগেৰে খাব পাৰিব খুব ধুনীয়াকৈ। লগতে ডাষ্টবিনৰ ব্যৱস্থা আছে, কি ধুনীয়া। আৰু এইটো এটা চিৰি ইয়াতে দিয়া আছে, এই চিৰিটোৰে খোজকাঢ়ি গৈ পেলাই আপোনালোকে চানৰূপ জংঘাৰ মেইন চিটিখন মানে যাব পাৰিব। মই অকণমান এইবাৰ ভিতৰৰ পৰা আহিছোঁ, খুব ধুনীয়া বহাৰ ব্যৱস্থা আছে। লগতে বৰ লেতেৰা হৈ আছে দেখোন। সাধাৰণতে ইয়াৰে মানুহবিলাক এনভাইৰনমেণ্ট কনচিয়াছ হয়, চ' তেওঁলোকেতো এইটো নকৰে। মোৰ বোধেৰে বাহিৰৰ পৰা অহা মানুহ হ'ব। কি সুন্দৰ ডাষ্টবিন আছে, তাতে ডাষ্টবিনত থ'ব লাগে। মানুহবিলাক যে কি হয়, বিভিন্ন ঠাইত আহিলে নিজৰ ঠাইৰ লগতে বেলেগৰ ঠাইকো সন্মান কৰিব লাগে। এই গ্লোবটোতে আমি গোটেইবিলাক আছোঁ, গতিকে মানুহ কনচিয়াছ হ'ব লাগে। মোৰ বৰ খং উঠে এইবিলাক কৰিলে, পানী ৱেষ্টেজ কৰিলে, এনভাইৰনমেণ্ট পলিউশ্যন এইবিলাক সৃষ্টি কৰিলে বহুত খং উঠে। এনিৱেজ বৰ ধুনীয়া এই চিটিখন, চাওক কি সুন্দৰ লাগিছে। আমি আকৌ আগলৈ আগবাঢ়ি গৈ আছোঁ, ব'লকচোন তেতিয়াহ'লে আমি আগলৈ যাওঁ, আৰু ক'ত কি দেখিবলৈ পাওঁ। আৰু ইয়াৰে মানুহখিনি বহুত হেল্থ কনচিয়াছ হয়। এয়া চাওক ফুটপাথত সেই আংকেলজনে কি ধুনীয়াকৈ ৱাক কৰি আছে। আৰু যিকেইটা স্পটত গৈছোঁ চবতে মানে ইভিনিং ৱাক কৰা মানুহ লগেই পাইছোঁ। কাৰণ এইটো এটা এট্ৰেকশ্যন হয়, এই যিটো হেঙিং ব্ৰিজ আছে। আৰু আমি যে আহোঁতে আপোনালোকক কৈছিলোঁ কালা নদীৰ ব্ৰিজখন, এই নদীটো ইয়াৰ তলেৰে যিটো নদী গৈ আছে, সেই নদীটো তাৰমানে তাতে লিংক হৈছে। বৰ লম্বা হয় এইখন, খুব ধুনীয়া কিন্তু দেই, বঢ়িয়া লাগিছে। আৰু লাইট চাইট থকাৰ কাৰণে সঁচাকৈ বহুত ভাল লাগিছে। আপোনালোকে আহিলে ইয়াতো অলপ টাইম স্পেণ্ড কৰিব পাৰিব। লগৰ লগত আহিলে, ফেমিলি মেম্বাৰ্ছৰ লগত আহিলে সঁচাকৈ বহুতেই ভাল লাগিব। আৰু লগতে যদি আপোনালোকৰ কিবা খাবলৈ মন যায় ৰিফ্ৰেছমেণ্টৰ কাৰণে, ওচৰতে ৰেষ্টুৰেণ্টবিলাক আছে, ত' ৰেষ্টুৰেণ্টত গৈ চাহ কফি খাই অলপ ৰিফ্ৰেছ হৈ আকৌ ঘূৰিব পাৰিব। আৰু ইয়াতে 8টা-9টালৈকে আপুনি ঘূৰিবলৈ একো অসুবিধা নাই। আৰু ৰাতি ডিস্ক'ও আছে, ত' সেইবিলাকৰ কাৰণে হেনো 3টা বজালৈকে মাৰ্কেট মানে কিছুমান অপেন হৈ থাকে। ময়ো অলপ কফি খাই লওঁ, ৰিফ্ৰেছ হৈ লওঁ। তাৰপিছত আমি গৈ আছোঁ মেইন যিটো ইয়াৰে স্পট, মানে চানৰূপ জংঘাৰ যিটো মেইন এট্ৰেকশ্যন, সেই এট্ৰেকশ্যনলৈকে লৈ গৈ আছোঁ আপোনালোকক। এয়া ইভিনিং ভিউ চানৰূপ জংঘাৰ টাউন। আৰু মই অকণমান কফি স্নেক্স খাই ৰিফ্ৰেছ হৈ লওঁ, তাৰপিছত আপোনালোকক মেইন স্পটটোলৈ লৈ গৈ আছোঁ। এখন বৰ ধুনীয়া টি ষ্টল মানে ৰেষ্টুৰেণ্ট, ইয়াতে বহিলোঁ। সেইটোৱে সেই ঠাইটো য'ত মই লৈ আহিব খুজিছিলোঁ। কফি খাই ল'লোঁ। কফি খোৱাৰ পিছত এই ধুনীয়া সুন্দৰ এটা ডাঙৰ টোপাজ আছে। আৰু চানৰূপ জংঘাৰ এৰিয়াত এইটো এটা বহুত স্পেচিয়েল এট্ৰেকশ্যন বুলি ক'ব লাগিব। চাৰিওফালৰ পৰা এপাক ঘূৰাই দি পেলাই আমি ভিতৰলৈ যাম। চাৰাউণ্ডিংটো অকণমান দেখাই দিছোঁ, তাৰপিছত আমি এণ্ট্ৰি কৰিম ভিতৰলৈ। এইফালেদি খুব ধুনীয়া লাগে। ইয়াতো সৰু সৰু বহুতো স্তূপাজ আছে। ইয়াত এইবিলাক ঘূৰাব লাগে, ৰাইটৰ পৰা লেফ্ট চাইডে ঘূৰাব লাগে। আৰু এইখন হৈছে বেক চাইডৰ এণ্ট্ৰেঞ্চ গেট। আৰু সিফালেও আছে মেইন, মানে দুইফালেদি সোমাব পাৰি। আৰু ত' আমি এইফালেদি এক ৰাউণ্ড লগাই আহোঁগৈ। সঁচাকৈ বৰ ধুনীয়া লাগিছে। এয়া হৈছে ভূটান, এখন কাউণ্ট্ৰি, এখন দেশ বিদেশ। এইটো এটা গেট, ইয়াৰে এণ্ট্ৰি গেট এইফালেদি। ত' আমি এইফালেদি সোমাই যাওঁ ভিতৰলৈ। ইয়াত সোমাই আহিছোঁ। মস্ত ডাঙৰ এটা স্তূপাজ আছে এইটো। লগতে এয়া চাওক, লং লিভ আৱাৰ কিং এণ্ড কুইন, ৰজা আৰু ৰাণীক সন্মান দি ইয়াতে ৰাখিছে কি ধুনীয়াকৈ। ভিতৰলৈ আহি এইটো স্তূপাজটো এইটো অলপ ঘূৰাই দিব লাগে। অকণমান ভিতৰৰ পৰা সোমাই আহোঁগৈ। এইটো এনেকৈ বা ইমান টান ডাঙৰ যে এইটো সেইকাৰণে বহুত বেছিকৈ লাগে। এইটো মানে বুদ্ধ ধৰ্মৰ এটা বিশ্বাস। আৰু এইটো বস্তু এনেকৈ ৰাইটৰ পৰা লেফ্টলৈ যদি ঘূৰোৱা হয় তেতিয়াহ'লে খুব মানে মনবিলাক ভাল হয়, মনৰ কামনা পূৰণ হয়। মই অকণমান ঘূৰাই দিলোঁ। ফ্ৰণ্টত এয়া চাওক, সুন্দৰকৈ ইয়াতে টাইম স্পেণ্ড কৰাৰ কাৰণে, বহাৰ কাৰণে ধুনীয়া ঠাই আছে। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। ভূটানৰ এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। আপোনালোকৰ যদি কিবা সুধিবলগীয়া থাকে বা কিবা কনফিউজন থাকে তেতিয়াহ'লে কাইণ্ডলি কমেণ্ট যোগে সুধিব, মই ৰিপ্লাই কৰি দিম আপোনালোকক। চ' লগ পাই আছোঁ অনতি পলমে এটা নতুন ভিডিঅ'ত। টিল দেন টেক কেয়াৰ অফ ইয়োৰছেল্ফ, ষ্টে ছেফ, ষ্টে কমফৰ্ট এণ্ড বাই বাই।